সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে পৰিস্মিতা দিহিঙীয়া প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ আজি অসম অৰুণাচল সীমান্তত বাৰটা সীমান্ত পথ মুকলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত উত্তৰ পূবৰ উন্নয়নে অঞ্চলটোৰ জনসাধাৰণক উপকৃত কৰিব বুলি প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীৰ মত প্ৰকাশ কোৱিড নিয়ন্ত্ৰণৰ বাবে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই গ্ৰহণ কৰা ভূমিকাক প্ৰতিৰক্ষা মন্ত্ৰীৰ প্ৰশংসা কৰিছে হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা অনুষ্ঠিত কৰা সন্দৰ্ভত কাইলৈ চূড়ান্ত সিদ্ধান্তৰ সম্ভাৱনা পৰিবহণ নিগমৰ ভূমিত নিৰ্মাণ কৰিবলগীয়া প্টল পাম্পৰ আৱণ্টন বাতিল আৰু কাইলৈ পৰা চাউদাম্পটনত ভাৰত আৰু নিউজিলেণ্ডৰ মাজত আই চি চি বিশ্বকাপ টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেল কোৱিডৰ সংক্ৰমণ বৃদ্ধি পাই থকাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক সকলো নীতি নিয়ম পালন কৰাৰ লগতে সাৱধানতাসমূহ মানি চলিবলৈ আৰু কোৱিড নাইণ্টিন প্ৰতিষেধকৰ প্ৰথম পালি গ্ৰহণ কৰা ওঠৰ বছৰৰ ঊৰ্ধৰ সকলো ব্যক্তিকে বিনা দ্বিধাই নিৰ্ধাৰিত সময়ত দ্বিতীয় পালি প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আহান জনাইছো মাস্থ পৰিধান কৰক হাত মুখ সঘনাই ধুৱক আৰু পৰস্পৰৰ মাজত দুগজ দূৰত্ব বৰ্তাই ৰাখি কোৱিডক পৰাজিত কৰক প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে আজি অসম অৰুণাচল সীমান্তত কিমিন পুটিন সংযোগী পথকে ধৰি মুঠ বাৰটা সীমান্ত পথ ভাৰ্চুৱেল পদ্ধতিৰে উদ্বোধন কৰি দেশৰ নামত উৎসৰ্গা কৰিছে সীমান্ত পথ প্ৰাধিকৰণৰ দ্বাৰা নিৰ্মিত সীমান্ত পথকেইটা মুকলি কৰি প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত উত্তৰ পূবৰ উন্নয়নে অঞ্চলটোৰ জনসাধাৰণক উপকৃত কৰিব বিজেপি নেতৃতাধীন চৰকাৰে এক ত্ৰিষ্ট নীতিৰ অধীনত সীমান্ত অঞ্চলৰ সামগ্ৰিক উন্নয়নৰ ওপৰত যথেষ্ট গুৰুত্ব আৰোপ কৰিছে বুলিও শ্ৰীসিঙে জানিবলৈ দিয়ে তেওঁ কয় যে সীমান্তৱৰ্তী ৰাজ্যসমূহত বৃহৎ সংখ্যক সামৰিক কৌশলগতভাৱে গুৰুত্বপূৰ্ণ দলং আৰু পথৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰা হৈছে যোৱা সাত বছৰত পথ প্ৰকল্প আৰু অন্যান্য আন্তঃগাঁথনি বিকাশৰ বাবে সীমান্ত পথ প্ৰাধিকাৰীৰ বাজেট তিনিৰ পৰা চাৰিগুণলৈ বৃদ্ধি কৰা হৈছে বুলিও প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে সীমান্ত অঞ্চলত হিংসাৰ সৈতে সম্পৰ্কিত ঘটনা পঁচাশী শতাংশলৈ হাস পোৱাৰ লগতে অসামৰিক লোক আৰু সুৰক্ষা বাহিনীৰ দুৰ্ঘটনাও হাস পোৱা বুলি তেওঁ জানিবলৈ দিয়ে ইফালে ভাৰতে এতিয়াৰে পৰা নিজাববীয়াকৈ সৈন্য বাহিনীৰ বাবে অস্ত্ৰ নিৰ্মাণ কৰিব বুলি প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে তেওঁৰ ভাষণত উল্লেখ কৰিছে ঘৰুৱা প্ৰয়োজনীয়তা পূৰণ হোৱাৰ পাছত ভাৰতত নিৰ্মিত অস্ত্ৰ শস্ত্ৰ বিদেশলৈ ৰপ্তানি কৰা হ'ব বুলিও তেওঁ প্ৰকাশ কৰিছে গালোৱান উপত্যকাত সংঘটিত ঘটনাৰ দুদিন পূৰ্বে এবছৰ পূৰ্ণ হোৱা বুলি উল্লেখ কৰি প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে ভাৰতীয় সেনাৰ বীৰত্বক প্ৰশংসা কৰে তেওঁ গালোৱানৰ ঘটনাত শ্বহীদ হোৱা ভাৰতীয় জোৱানসকলৰ বীৰত্বক অভিবাদনো জনায় ইফালে কোৱিড নিয়ন্ত্ৰণৰ বাবে অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই গ্ৰহণ কৰা ভূমিকাক প্ৰশংসা কৰি প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে কয় যে অসমত স্থাপন কৰা অক্সিজেন কাৰখানাৰ পৰা সমগ্ৰ উত্তৰ পূব উপকৃত হ'ব হিমন্ত পথ মুকলি অনুষ্ঠানত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী ডঃ শৰ্মাইও প্ৰতিৰক্ষা মন্ত্ৰী শ্ৰীসিঙে উত্তৰ পূবৰ উন্নয়নৰ বাবে গ্ৰহণ কৰা ভূমিকাক প্ৰশংসা কৰে আনহাতে অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডু আৰু কেন্দ্ৰীয় ক্ৰীড়া মন্ত্ৰী কিৰেণ ৰিজিজুৱে অৰুণাচলৰ যাতায়ত ব্যৱস্থা কৰিছে সূচল কৰি তোলাৰ বাবে প্ৰতিৰক্ষা মন্ত্ৰী আৰু সীমান্ত পথ প্ৰাধিকৰণক ৰাজ্যবাসীৰ হৈ কৃতজ্ঞতা জ্ঞাপন কৰিছে অনুষ্ঠানত সেনাবাহিনীৰ মুৰববী বিপিন ৰাৱট লাডাখৰ উপ ৰাজ্যপাল লেফটেনেণ্ট জেনেৰেল ৰাধাকৃষ্ণ মাথুৰো উপস্থিত আছিল অসম চৰকাৰে ৰাজ্যত হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা অনুষ্ঠিত কৰা সন্দৰ্ভত কাইলৈ চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে কাইলৈ শিক্ষা বিভাগে ৰাজ্যৰ বিভিন্ন দল সংগঠনসমূহৰ সৈতে আলোচনাৰ পাছত এই সন্দৰ্ভত সিদ্ধান্তত উপনীত হ'ব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত কালি অনুষ্ঠিত কেবিনেট বৈঠকত এই বিষয়ে প্ৰকাশ কৰা হয় বৈঠকত সাম্প্ৰতিক কোৱিড পৰিস্থিতি পৰ্যালোচনাৰ অন্তত প্ৰচলিত ব্যৱস্থা অনুসৰি এই পৰীক্ষাসমূহ অনুষ্ঠিত কৰাটো সম্ভৱ নহয় বুলি উল্লেখ কৰি এই সন্দৰ্ভত কাইলৈ সিদ্ধান্তত উপনীত হ'ব বুলি প্ৰকাশ কৰা হৈছিল উল্লেখযোগ্য যে মুঠ ছয় লাখ নব্বৈ হাজাৰ পৰীক্ষাৰ্থীয়ে হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত অৱতীৰ্ণ হ'ব তেওঁলোকৰ সৈতে অভিভাৱকো পৰীক্ষাগৃহলৈ আহিব গতিকে এই সময়ত ইমান সংখ্যক লোক একত্ৰিত হোৱাটো উচিত নহ'ব বুলি ইতিমধ্যে মন্ত্ৰীসভাৰ বৈঠকত প্ৰকাশ কৰা হৈছে কামৰূপ জিলাৰ উত্তৰ গুৱাহাটীত থকা আউনীআটী সত্ৰত উপস্থিত হৈ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰী যোগেন মহনে ৰাজ্যৰ সত্ৰসমূহৰ ভূমি বেদখলমুক্ত কৰা হ'ব বুলি সদৰি কৰিছে সত্ৰসমূহৰ সৌন্দৰ্য বৰ্ধনৰ ক্ষেত্ৰত বিজেপি নেতৃতাধীন ৰাজ্য চৰকাৰে বিশেষ ব্যৱস্থা লৈছে বুলিও মন্ত্ৰী মহনে জানিবলৈ দিছে আজি তেওঁ আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডঃ পিতাম্বৰ দেৱগোস্বামীৰ সৈতে সত্ৰ সম্পৰ্কীয় বিভিন্ন দিশ পৰ্যালোচনা কৰে মহানগৰীৰ ফটাশীল আম্বাৰীত স্থাপন কৰা সত্ৰৰ ভূমি একাংশ লোকে বেদখল কৰা বুলি সত্ৰাধিকাৰগৰাকীয়ে মন্ত্ৰী মহনক অৱগত কৰে বেদখলকাৰীৰ কবলত থকা সত্ৰৰ ভূমি উদ্ধাৰৰ ব্যৱস্থা শীঘ্ৰেই লোৱা হ'ব বুলিও মন্ত্ৰীগৰাকীয়ে আখাস দিয়ে ভাৰতত চিকিৎসাধীন কোৱিড ৰোগী আৰু নতুনকৈ আক্ৰান্তৰ সংখ্যা লক্ষণীয়ভাৱে হাস পাইছে ফলস্বৰূপে আৰোগ্যৰ হাৰ ক্ৰমাৎ বৃদ্ধি পাইছে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্যালয়ে প্ৰকাশ কৰা মতে দেশত সম্প্ৰতি মুঠ আক্ৰান্তৰ দুই দশমিক সাত আঠ শতাংশ অৰ্থাৎ প্ৰায় আঠ লাখ ছাব্বিছ হাজাৰ চিকিৎসাধীন কোৱিড ৰোগী আছে আৰু এই সংখ্যা ক্ৰমাৎ হ্ৰাস পাইছে চিকিৎসাধীন ৰোগীৰ সংখ্যা যোৱা এসত্তৰ দিনৰ ভিতৰত আটাইতকৈ কম একেদৰে দেশত দৈনিক আক্ৰান্ত আৰু সাপ্তাহিক আক্ৰান্তৰ সংখ্যাও হ্ৰাস পাইছে বৰ্তমান দৈনিক আক্ৰান্তৰ হাৰ তিনি দশমিক চাৰি আঠ আৰু সাপ্তাহিক আক্ৰান্তৰ হাৰ তিনি দশমিক ন ন শতাংশলৈ অৱনমিত হৈছে বিগত দহ দিন ধৰি দৈনিক আক্ৰান্তৰ হাৰ পাঁচ শতাংশতকৈ তলত আছে একেদৰে যোৱা পঁয়ত্ৰিশ দিন ধৰি দৈনিক আক্ৰান্ততকৈ সুস্থ হৈ উঠা লোকৰ সংখ্যা অধিক হৈ আছে মন্ত্যালয়ে প্ৰকাশ কৰা মতে বিগত চৌবিশ ঘণ্টাত এক লাখ তিনি হাজাৰৰো অধিক কোৱিড ৰোগী সুস্থ হৈ উঠে ইয়াকে লৈ দেশত বৰ্তমানলৈকে সুস্থ হৈ উঠা লোকৰ সংখ্যাই দুই কোটি চৌৰাশী লাখ অতিক্ৰম কৰিছে সেই অনুসাৰে আৰোগ্যৰ হাৰ পঁচান্নব্বৈ দশমিক ন তিনি শতাংশলৈ বৃদ্ধি হৈছে দেশত বৰ্তমানলৈকে কোৱিড প্ৰতিষেধকৰ ছাব্বিছ কোটি পঁচপন্ন লাখৰো অধিক পালি প্ৰদান কৰা হৈছে যোৱা চৌবিছ ঘণ্টাত দেশত চৌত্ৰিছ লাখ তেষষ্ঠি হাজাৰৰো অধিক পালি প্ৰতিষেধক প্ৰদান কৰা হয় কেন্দ্ৰীয় স্বাস্থ্য মন্ত্যালয়ে কৈছে যে পৰীক্ষণ চিনাক্তকৰণ চিকিৎসা আৰু সঠিক কোৱিড আচৰণৰ বিধিৰ লগতে টীকাকৰণ হৈছে কোৱিড মহামাৰীৰ নিয়ন্ত্ৰণ আৰু ব্যৱস্থাপনাৰ বাবে চৰকাৰে গ্ৰহণ কৰা সৰ্বাম্মক ৰণনীতিৰ এটা অবিচ্ছেদ্য স্তম্ভ দেশত ইতিমধ্যে পহিলা মেৰ পৰা উদাৰ আৰু দ্ৰুত কোৱিড প্ৰতিষেধক প্ৰদান অভিযানৰ তৃতীয় পৰ্যায় আৰম্ভ হৈছে কেন্দ্ৰীয় চৰকাৰে প্ৰতিষেধক প্ৰদান অভিযান ত্বৰান্নিত কৰাৰ উদ্দেশ্যে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ সৈতে অহৰহ আলোচনা কৰি আছে ৰাজ্যখনত কোৱিডৰ প্ৰাদুৰ্ভাৱ অব্যাহত থকাৰ পৰিপ্ৰেক্ষিতত এই ৰোগৰ পৰা হাত সৰাৰ বাবে সকলো ধৰণৰ নীতি নিৰ্দেশনা মানি চলাৰ ওপৰত চিকিৎসকসকলে গুৰুত্ব আৰোপ কৰি আহিছে আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি মাধ্যমেৰে কেইবাগৰাকীও বিশেষজ্ঞ চিকিৎসকে কোৱিড নাইণ্টিনৰ ক্ষেত্ৰত সজাগতা প্ৰতিষেধক গ্ৰহণ আৰু আক্ৰান্তসকলে কোৱিড পজিটিভ হৈ থকা সময়ত আৰু কোৱিড নিগেটিভ হোৱাৰ পাছত গ্ৰহণ কৰিবলগীয়া ব্যৱস্থা সম্পৰ্কে অৱগত কৰি আহিছে তদুপৰি কভিডৰ লক্ষণে দেখা দিলে ঘৰতে নাথাকি চিকিৎসকৰ ওচৰলৈ যাবলৈও পৰামৰ্শ দিয়া হৈছে এই সন্দৰ্ভত ডাঃ শাশ্বতী ফুকনে এইদৰে কয় গভমেণ্টে জাৰি কৰা যিখিনি গাইডলাইনছ আৰু প্ৰট'কল আছে আপোনালোক সেইখিনি ভালকৈ মানি চলিছে বাহিৰত গ'লে মাস্ক নিপিন্ধাকৈ নোলাব লগতে হেণ্ড ছেনিটাইজাৰ কেৰি কৰিব বহুত ভিৰত গ'লে দুই গজ দূৰত্ব বজাই ৰাখিব ঘৰত থাকিলে হাত সঘনাই চাবোন পানী দি ধুই থাকিব ওঠৰ বছৰৰ ওপৰৰ যিসকল ব্যক্তি আছে তেওঁলোক যাতে সোনকালে ভেকচিন লৈ লয় ভেকচিন লোৱাটো খুব জৰুৰী কাৰোবাৰ যদি জ্বৰ হয় কিবা গা বেয়া লাগি আছে তেনেকুৱা কিবা প্ৰব্লেম হয় নিজৰ ফেমিলি ডক্টৰৰ লগত কনচাল্ট কৰিব আৰু তেওঁলোকে দিয়া মতে দৰৱ গ্ৰহণ কৰিব ভালে থাকিব

ৰাজ্যৰ জলসম্পদ মন্ত্ৰী পিযুষ হাজৰিকাই আজি বৰপেটা জিলাৰ চেঙা বিধানসভা সমষ্টিৰ অন্তৰ্গত বহৰীত উপস্থিত হৈ ব্ৰহ্মপুত্ৰৰ খহনীয়াৰ সৃষ্টি কৰা পৰিস্থিতিৰ বুজ লয় কেইবা দশকো ধৰি এই অঞ্চলটোত অব্যাহত থকা খহনীয়াৰ ফলত সত্ৰখনতকৈও অধিক গাঁও ব্ৰহ্মপুত্ৰত জাহ গৈছে খহনীয়াৰ ফলত মহাপুৰুষ হৰিদেৱ স্থাপিত পাঁচশ আঠষষ্ঠি বছৰ পুৰণি বহৰী সত্ৰখনো জাহ যোৱাৰ উপক্ৰম হৈছে মন্ত্ৰীগৰাকীয়ে আজি সত্ৰখন পৰিদৰ্শন কৰাৰ লগতে ফেৰীৰে খহনীয়া পৰিদৰ্শন কৰি অৱস্থাৰ বুজ লয় স্থানীয় ৰাইজে এই সন্দৰ্ভত পাৰ্কোপাইন দি খহনীয়া ৰোধ কৰা সম্ভৱ নহয় বুলি মন্ত্ৰীগৰাকীক অৱগত কৰে মন্ত্ৰী হাজৰিকাই উপযুক্ত ব্যৱস্থাৰে চৰকাৰে এই ক্ষেত্ৰত পদক্ষেপ ল'ব বুলি উল্লেখ কৰি বৰপেটা জিলা প্ৰশাসনক শীঘ্ৰেই কাৰ্যকৰী ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে মন্ত্ৰীগৰাকীয়ে এই পৰিদৰ্শনকালত স্থানীয় বিধায়ক আশ্ৰফুল হুছেইনৰ লগতে কেইবাগৰাকীও শীৰ্ষ বিষয়া উপস্থিত থাকে ৰাজ্যৰ বিভিন্ন জিলাত কোৱিড পৰিস্থিতিৰ মাজতে অহা একৈছ জুনত আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস উদযাপনৰ বাবে প্ৰস্তুতি অব্যাহত আছে শিৱসাগৰ জিলাত সপ্তম আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস উদযাপনৰ প্ৰস্তুতি সম্পৰ্কে আলোচনা কৰাৰ বাবে আজি অতিৰিক্ত উপায়ুক্তৰ সভাপতিত্বত এখন বৈঠক অনুষ্ঠিত হয় এই বৈঠকত কোৱিড বিধি মানি যোগ দিৱস উদযাপন কৰাৰ বিষয়ে ঘোষণা কৰা হয় সেই অনুসৰি জিলা পৰ্যায়ৰ কাৰ্যসূচীত সেইদিনা পুৱা সাত বজাত উপায়ুক্তৰ কাৰ্যালয় চৌহদত থকা অফিচাৰ্ছ ক্লাবত অনুষ্ঠিত হ'ব বুলি প্ৰকাশ কৰা হয় তদুপৰি জিলা প্ৰশাসনৰ উদ্যোগত জিলা ক্ৰীড়া বিষয়াৰ কাৰ্যালয় আয়ুষ শিৱসাগৰ আৰু ডিখোপুৰীয়া সন্মিলিত যুৱ সংঘৰ সহযোগত যোগ দিৱস উদযাপন কৰা হ'ব উল্লেখযোগ্য যে এইবাৰৰ যোগ দিৱসৰ বিষয় হৈছে যোগৰ সৈতে ঘৰতে থাকক পৰিবহণ নিগমৰ ভূমিত নিৰ্মাণ কৰিবলগীয়া ওঠৰটা পেট্টল পাম্পৰ আৱণ্টন বাতিল কৰা হৈছে অসম পৰিবহন নিগম কৰ্তৃপক্ষই এই কথা সদৰি কৰিছে আনহাতে কাইলৈ হ'বলগীয়া পৰিবহণ নিগমৰ বোৰ্ড অব ডাইৰেক্টৰৰ এশ আঠসত্তৰ সংখ্যক বৈঠকখনো বাতিল কৰা হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে কাৰ্বি আংলং জিলাতো ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অব্যাহত আছে বোকাজানৰ খটখটি থানাৰ অন্তৰ্গত পকা ফিল্ডত আজি আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহকাৰীৰ পৰা দুই কেজিৰো অধিক হিৰইন জব্দ কৰিছে জব্দ কৰা হিৰইনখিনিৰ আন্তঃৰাষ্ট্ৰীয় বজাৰৰ দাম প্ৰায় দুই কোটি হ'ব বুলি জিলা আৰক্ষী অধীক্ষকগৰাকীয়ে জানিবলৈ দিছে ঘটনাৰ সৈতে জড়িত থকা মণিপুৰৰ এগৰাকী মহিলা আৰু নাগালেণ্ডৰ এজন লোকক আৰক্ষীয়ে কৰায়ত্ব কৰিছে ইফালে ধুবুৰী আবকাৰী বিভাগে জিলাখনৰ বিভিন্ন ঠাইত অভিযান চলাই মুঠ দুশ লিটাৰ অবৈধ সুৰা জব্দ কৰিছে লগতে ঘটনা সন্দৰ্ভত পঞ্জীয়ন কৰা হৈছে ধুবুৰীৰ উপায়ুক্ত আন্না মুঠন এম পিয়ে আজি সীমান্ত সুৰক্ষা জোৱানসকলৰ সৈতে জিলাখনৰ ৰামৰাইকোটিৰ ভাৰত বাংলাদেশ সীমান্ত পৰিদৰ্শন কৰিছে লগতে তেওঁ সত্ৰশালৰ ৰামৰায়কোটিৰ সত্ৰ পৰিদৰ্শন কৰি সত্ৰখনৰ আধৰুৱা হৈ থকা নিৰ্মাণ কাৰ্য শীঘ্ৰেই সম্পূৰ্ণ কৰা হ'ব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে সত্ৰখনৰ পিতলৰ ৰথ আদি ঐতিহাসিক সমল সুৰক্ষিত আৰু সংৰক্ষণ কৰা হ'ব বুলিও উপায়ুক্তগৰাকীয়ে জানিবলৈ দিয়ে একেদিনাই তেওঁ ৰামৰাইকোটিৰ ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত কোৱিড প্ৰতিষেধক প্ৰদান কাৰ্যসূচী আৰু ৰেপিড এণ্টিজেন পৰীক্ষা কেন্দ্ৰৰ পৰ্যালোচনা কৰিছে শিৱসাগৰ জিলাৰ উপায়ুক্ত বিষ্ণু কমল বৰাৰ অধ্যক্ষতাত আজি উপায়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত জিলাখনত জাপানীজ এনকেফেলাইটিছ ৰোগৰ প্ৰতিৰোধৰ বাবে গঠন কৰা টাস্ক ফ'ৰ্ছৰ এখন বৈঠক অনুষ্ঠিত হয় বৈঠকত স্বাস্থ্য বিভাগ প্ৰমুখ্যে বিভিন্ন সহযোগী বিভাগেৰে গঠিত টাস্ক ফোৰ্ছৰ কাম কাজৰ বিষয়ে বিস্তৃতভাৱে আলোচনা কৰা হয় বৈঠকত উপায়ুক্তগৰাকীয়ে জাপানীজ এনকেফেলাইটিছ একিউট এনকেফেলাইটিছ চিণ্ড্ৰম আৰু মেলেৰিয়া ৰোগৰ প্ৰতিৰোধৰ বাবে জিলা স্বাস্থ্য বিভাগ আৰু অন্যান্য সহযোগী বিভাগসমূহক প্ৰণালীবদ্ধভাৱে আৰু সুপৰিকল্পনা শক্তিশালী কাৰ্যপন্থা গ্ৰহণ কৰি কাম কৰি যাবলৈ আহান জনায় লগতে এই ক্ষেত্ৰত ক্ষীপ্ৰতাৰে আৰু বহুলভাৱে প্ৰতিৰোধমূলক ব্যৱস্থা বুলি গ্ৰহণ কৰাৰ ওপৰতো গুৰুত্ব আৰোপ কৰে আনহাতে বিগত বৰ্ষত গেলেকী আৰু ইয়াৰ পাৰ্শ্বৱৰ্তী এলেকাত এই ৰোগসমূহৰ প্ৰাদুৰ্ভাৱৰ প্ৰতি লক্ষ্য ৰাখি উপায়ুক্তগৰাকীয়ে এই অঞ্চলটোৰ জনসাধাৰণৰ মাজত ব্যাপক সচেতনতা বৃদ্ধি তথা প্ৰতিষেধক প্ৰদানৰো পোষকতা কৰে নগাঁও জিলাৰ বৰহ্মপুৰত নৱম অসম আৰক্ষী বাহিনীয়ে স্থানীয় ৰাইজক সুলভ মূল্যত শাক পাচলি যোগান ধৰি ৰাইজৰ প্ৰশংসা লাভ কৰিছে আৰক্ষী বাহিনীটোৱে জিলাখনৰ প্ৰায় দহ বিঘা মাটিত নিজে কৰা খেতিৰ ফচল দুখীয়া ৰাইজক সুলভ মূল্যতে যোগান ধৰিছে ব্ৰহ্মপুৰ অঞ্চলৰ স্থানীয় ৰাইজৰ যিকোনো সমস্যাতে বাহিনীটোত কৰ্মৰত আৰক্ষী জোৱানসকলে সততে সহায় আগবঢ়াই আহিছে উল্লেখযোগ্য যে কোৱিড পৰিস্থিতিৰ বাবে আন্তঃজিলা যাতায়ত বন্ধ হৈ থকাৰ ফলত সাধাৰণ ৰাইজে বহু অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে তেনেক্ষেত্ৰত নৱম আৰক্ষী বাহিনীৰ এই পদক্ষেপে ৰাইজৰ মাজত আশা ৰেঙনি কঢ়িয়াই আনিছে যোৰহাট জিলা প্ৰশাসনৰ উদ্যোগত আৰু স্বৰ্গদেউ চাউলুং চুকাফা সমন্বয় ক্ষেত্ৰৰ সহযোগত আজি গছপুলি ৰোপণ কাৰ্যসূচী ৰূপায়িত কৰা হৈছে জিলা উপায়ুক্ত অশোক কুমাৰ বৰ্মনে সমন্বয় ক্ষেত্ৰত গছপুলি ৰোপণ কাৰ্যসূচীৰ শুভাৰম্ভ কৰিছে চুকাফা সমন্বয় ক্ষেত্ৰৰ লগতে জিলাখনৰ আন আন অঞ্চলতো গছপুলি ৰোপণ কাৰ্যসূচী গ্ৰহণ কৰা হ'ব বুলি জিলা উপায়ুক্তগৰাকীয়ে জানিবলৈ দিয়ে গোলাঘাট জিলাৰ থোৰামুখ দহনী অঞ্চলৰ এখন চাহ বাগিচাত হাতী খেদিবলৈ যোৱা একাংশ লোকক বন্য শস্তিৰ এটা জাকে খেদি অহাত বন বিভাগৰ লোকে শূন্যলৈ গুলীচালনা কৰে জানিব পৰা মতে নাম্বৰৰ দৈগ্ৰুং বন্যপ্ৰাণী অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা প্ৰায় ওঠৰটা হাতীৰ এটা জাকে চাহ বাগানখনত বিচৰণ কৰি থকা পৰিলক্ষিত হোৱাত একাংশ লোকে হাতীৰ জাকটোক খেদি পঠিওৱাৰ চেষ্টা কৰিছিল ভাৰত আৰু নিউজিলেণ্ডৰ মাজত কাইলৈৰ পৰা হ'বলগীয়া আই চি চি বিশ্বকাপ টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেল খেলখনৰ চলন্ত বিৱৰণী ডি ডি স্পৰ্টছ চেনেল ওৱানযোগে সম্প্ৰচাৰ কৰা হ'ব দূৰদৰ্শনৰ বিনামূলীয়া ডিছ সেৱা ব্যৱহাৰকাৰীসকলে আকাশবাণীয়ে প্ৰচাৰ কৰা খেলখনৰ পোনপটীয়া ধাৰাবৰণীও শুনিব পাৰিব আকাশবাণীৰ এফ এম ৰেইনব চেনেল স্থানীয় এফ এম অনাতাঁৰ কেন্দ্ৰ আৰু অতিৰিক্ত এফ এম ট্ৰাঞ্চমিটৰসমূহত এই বিৱৰণী শুনিবলৈ পোৱা যাব ৰোজবাউল ষ্টেডিয়ামত কাইলৈৰ পৰা বাইছ জুনলৈ আই চি চি বিশ্বকাপ টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেল খেলখন অনুষ্ঠিত হ'ব খেলখনত জয়লাভ কৰা দলটোৱে প্ৰথমবাৰৰ বাবে এই প্ৰতিযোগিতাৰ খিতাপ দখল কৰাৰ কৃতিত্ব অৰ্জন কৰিব প্ৰচাৰ ভাৰতীৰ মুখ্য কাৰ্যবাহী বিষয়া শ্বশী শেখৰ ভেম্পতিয়ে ডি ডি স্পৰ্টছ চেনেল ওৱান আৰু দূৰদৰ্শনৰ বিনামূলীয়া ডি টি এইচ সেৱা যোগে চূড়ান্ত খেলখনৰ সম্প্ৰচাৰৰ সুবিধা কৰি দিয়াৰ বাবে তথ্য আৰু সম্প্ৰচাৰ মন্ত্যালয় তথা যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্যালয়ৰ লগতে ষ্টাৰ স্পৰ্টছক ধন্যবাদ জনাইছে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ আজি অসম অৰুণাচল সীমান্তত বাৰটা সীমান্ত পথ মুকলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়নে অঞ্চলটোৰ জনসাধাৰণক উপকৃত কৰিব বুলি প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীৰ মন্তব্য কোৱিড নিয়ন্ত্ৰণৰ বাবে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই গ্ৰহণ কৰা ভূমিকাক প্ৰতিৰক্ষা মন্ত্ৰীৰ প্ৰশংসা হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা অনুষ্ঠিত কৰা সন্দৰ্ভত কাইলৈ চূড়ান্ত সিদ্ধান্তৰ সম্ভাৱনা আৰু কাইলৈৰ পৰা চাউদাম্পটনত ভাৰত আৰু নিউজিলেণ্ডৰ মাজত আই চি চি বিশ্বকাপ টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেল সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল